অসমত ইউডিএফৰ মিত্ৰতা কৰাটো ভুল আছিল কংগ্ৰেছৰ কিন্তু ত্ৰিপুৰাৰ কথা বেলেগ হে ত্ৰিপুৰাত আহাবাদী কংগ্ৰেছ নেতৃত্ব অহাবাৰ লোকসভা নিৰ্বাচনত অসমত কংগ্ৰেছৰ আসনৰ সংখ্যা ছখনলৈ বৃদ্ধি পোৱাৰ আশা সাংসদ গগৈ 24 ৰণত ডিব্ৰুগড় আৰু ধুবুৰীও দখল কৰাৰ আশা পুহি ৰাখিছে কংগ্ৰেছ সাংসদ গৰাকীয়ে আদানী ভাই ভাই একেদৰে অসমত আমাৰ আজমাল চাহাব হিমন্ত বিশ্ব শৰ্মা ককাই ভাই বিজেপিৰ বি টিম হৈ থাকি লাভ নাই যে AIUDF দল বিজেপি বি টিম হোৱাতকৈ ডাইৰেক্টলি বিজেপিৰ দলৰ লগত মাৰ্জ কৰি লওক এইবাৰ বিজেপিত চামিল হ'ব AIUDF নগাঁও কলিয়াবৰ বৰপেটাই নহয় ধুবুৰী ডিব্ৰুগড়ো দখল কৰিব কংগ্ৰেছে আজি তাৰিখত কলিয়াবৰ আমি জিকি আছো নগাঁও আমি জিকি আছো বৰপেটা আমি জিকি আছো আৰু আমাৰ লগত উদ্দেশ্য হ'ল যে ডিব্ৰুগড় আৰু ধুবুৰী বিজেপিৰ বি টিম হৈ থকাতকৈ বিজেপিত চামিল হওক AIUDF AIUDFক এই পৰামৰ্শ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈৰ ত্ৰিপুৰা নিৰ্বাচনী প্ৰচাৰৰ শেষৰ দিনত কংগ্ৰেছ আৰু CPIMৰ জোটবন্ধনৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলোৱা সাংসদগৰাকীয়ে অসমত কংগ্ৰেছে কৰা মিত্ৰতাক ভুল বুলিও অভিহিত কৰিলে আনহাতে অহাবাৰ নিৰ্বাচনত কংগ্ৰেছে অসমত আসনৰ সংখ্যা 3-6 বৃদ্ধি কৰিব বুলিও দাবী কৰিলে সাংসদগৰাকীয়ে যে আমি বৰ্তমান 3 সাংসদ কংগ্ৰেছ দলৰ প্ৰতিনিধি হিচাপে আছো অহাবাৰ আমি 3-3 আমি 9 আমি সাংসদ আনহাতে কংগ্ৰেছৰ দখলত থকা নগাঁও কলিয়াবৰ আৰু বৰপেটা দখলৰ বাবে বিজেপিয়ে কুচকাৱাজ চলোৱাৰ সময়তে এইবাৰ এই 3 সমষ্টিৰ লগতে বিজেপিৰ দখলত থকা ডিব্ৰুগড় আৰু AIUDFৰ দখলত থকা ধুবুৰী কংগ্ৰেছে দখল কৰাৰ হুংকাৰ দিলে লোকসভাৰ উপ দলপতি গৌৰৱ গগৈ নিশ্চিত এইদৰেই এতিয়া মিনি অসমত পৰিণত হোৱা ত্ৰিপুৰাৰ নিৰ্বাচনৰ সমান্তৰালকৈ চৰ্চিত হৈছে অসমৰ ৰাজনৈতিক বিষয়ো কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত আগৰতলাৰ পৰা নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট